নমস্কাৰ। আবৃত্তি কৰিবলৈ লৈছোঁ শ্ৰদ্ধাৰ অনিমেষ বৰুৱাদেৱৰ কবিতা দেৱ দিগম্বৰ। জটাধাৰী শিৱ তুমি দেৱ দিগম্বৰ, হাতে ত্ৰিশূল গলে সৰ্প দেখি ভয়ংকৰ। পত্নী ৰূপে আছে তোমাৰ সতী পাৰ্বতী, কাৰ্তিক গণেশ সংগে তোমাৰ কৈলাসত বসতি। ভাগৰি নিচা লাগি হলা ভঙুৱা শংকৰ, ডম্বৰু বজাই নৃত্য কৰা তুমি মহেশ্বৰ। মহাদেৱ ত্ৰিনয়ন তুমি সনাতন, বাঘৰ ছাল পিন্ধি থাকা বৃষভ বাহন। সমুদ্ৰ মন্থন কালে বিষ পান কৰা হলাহল, মোহিনীৰ ভুল গৈ গাৰ বস্ত্ৰ তোমাৰ খুলি গ'ল। নাৰায়ণৰ অংশ তুমি হে ভোলানাথ, কৃষি কাৰ্যও কৰিছিলা তুমি বিশ্বনাথ। ব্ৰহ্মাদেৱে সৃষ্টি কৰে বিষ্ণুৱে পালন, ৰুদ্ৰ ৰূপ যিটো তোমাৰ সংহাৰ কাৰণ। ফাগুন মাহৰ কৃষ্ণ পক্ষত মিলে শিৱৰাত্ৰি, ভক্তিভাৱে সেৱা জনাও নাহি বা দুৰ্গতি, নাহি বা দুৰ্গতি, নাহি বা দুৰ্গতি। ধন্যবাদ।